ফোনতে ফল চাই মানে মানুহ বেছি থাকিলে তাতে গৈ পেলাই মানে বেড চেড লগাই শুব পাৰিব মানে তেনেকুৱা বহুত ধুনীয়া হয় এয়া সিহঁতৰ ঘৰটো অলপকে ৰাখিছোঁ যাওঁ গুড মৰ্ণিং গুড মৰ্ণিং দুটা গুড আফটাৰনুনে হ'ল আৰু এতিয়া বাজিছে দুটা বাজিছে আৰু আমি এতিয়া অলপ ওলাই যাবলৈ লৈছোঁ অমন কিবা ক'বা নেকি হা ক'ত যাম আমি কৈ কৈ দিয়াচোন এবাৰ পাৰ্লাৰ মোমন যাব পাৰ্লাৰ কিন্তু আমি যাওঁ ছয় মাইললৈ ন মোমন হয়নে কাৰ ওচৰলৈ যাবা তুমি এই ফুড চুট দিলে আজিকালি বেয়া পায় সেইকাৰণে ফুডটো নোলোৱাকৈ গৈছে মই কিবা লগাই লগাই থাকি নলগালে কিবা বেয়া পাওঁ মই তাই নলগালে মানে সেইটো উপায় নাই তাই লগাব নিদিয়া হৈছে আজিকালি ন মোমন ফুড লৈ বেয়া পোৱা নেকি বেয়া পোৱা তাকে সেইটো সপ্তাহত আহোঁতে এইখিনি খোলা আছিলে আৰু এইফালেদি এতিয়া ৰাস্তা কৰি দিছে আৰু এইফালে মাজৰখিনি বন্ধ কৰি দিলে ফ্লাইঅভাৰ বনাব নেকি যে এনেকে বন্ধ কৰি দিছে হয় নেকি এতিয়া পুৰা জোৰদাৰ ৰাস্তা বনোৱা কাম চলি আছে হাইৱেত গুৱাহাটীৰ এইখিনি বৰাগাঁও এৰিয়া ধুনীয়াকে বনাই আছে এতিয়া জাম লাগিছে জাম নহয় ছিগনেল জানো গাড়ী অৱস্থা চাচোন উৰি গ'ল কালাৰো কৰি দিয়া নাই মানে এনেই খালি হেৰি কৰি থৈছে অঁ গাড়ীটো কি কৰিলে ন মোমন কি হৈ গ'ল গাড়ীটো কি হৈ গ'ল য়েল্ল' হৈ গ'ল বজাৰ মোক লাগে আচলতে ফল চাই আছোঁ ফল লৈ লওঁ ৰ চাবি দেই গাত আছে ইমান বেছিনে বজাৰ কৰিছা বজাৰ কৰা হৈ গ'ল এতিয়া যাওঁ দাদাহঁতৰ তালৈ তাৰপিছত আৰু এগৰাকী লগৰৰ ঘৰলৈ যাম আৰু গাড়ী দেখোন এখন কিণ্ডাৰ নেকি কেনেকৈ গৈছা গাড়ীটো মাইল পালোহি আহি পেলাই দাদাহঁত এতিয়া সেই তলতে বাৰ্থডে পাৰ্টি এটা আছে সিহঁতৰ তালৈ গৈছে আৰু মোমনো গৈছে মোমনো গৈছে লগত এনেও মোমাইহঁতৰ লগত এনেও লাগি গৈ ভালেই পায় তাই সেইটো কাৰণে গুচি গৈছে আৰু লগত এইখন খুব ডাঙৰ তাৰমানে ইয়াতে কাপোৰ চাপোৰ শুকুৱাবলৈও বহুতখিনি জেগা আছে একদম মানে দুটা বেলকনি একেলগে এটাচ কৰি দিছে আৰু এইবোৰ প্লাণ্ট ৰাখিছে কিছুমান সৰু সৰু মেচিনটো ইয়াতে ৰাখিব জেগা হৈছে ইয়াতে কাপোৰ বাৰু মেলি থৈছে চাদলৈ নগ'লেও হয় আমাৰ মানে কি হয় জালুকবাৰীত তাৰমানে চাদত গৈ মেলিবই লাগে তাৰমানে আৰু এইফালে হৈছে ৰাস্তাটো দেখা পায় ভি আই পি ৰোড হয় এইখিনি আৰু এতিয়া মোমনক আমি তাতে থৈ পেলাই আহিছোঁ ওলাই খাবলৈ কাৰণে কাপ্স এণ্ড কিউজত আৰু আচলতে দাদাহঁতে বাৰ্থডে খাবলৈ গৈছে মোমনক লৈ গৈছে সেইকাৰণে তাইক অনা নাই বাৰু আৰু এতিয়া বহুত দিনে হ'ল বাহিৰত খোৱা বোৱা একো কৰা নাই সেইটো কাৰণে ভাবিছোঁ এতিয়া আজি খাই লওঁ ইয়াতে মানে লাঞ্চ বা ডিনাৰ তেনেকৈ কৰিবলৈ ওলাই অহা নহয়েই মানে আগতে খুব অহা হৈছিল মানে এতিয়াহে মানে মোমন সৰু হৈ থকাৰ কাৰণে ইমান বেছি ৰেষ্টুৰেণ্টত অহা এনেকুৱা হৈ থকা নাছিল কাৰণে ভালেমান দিনৰ মূৰতহে আমি ওলাই আহিছোঁ আৰু এয়া হৈছে ৰেষ্টুৰেণ্টৰ বাহিৰৰ ভিউখিনি
গেম এটা খেলি লওঁ নেকি তেতিয়ালৈকে? লুডু লুডু খেলিব পাৰি, ভুল নহয়, ইয়াতে লুডু খেলিবলৈ আছেতো যা। আৰু এয়া হ'ল চিকেন মাংসাও আমি অৰ্ডাৰ কৰিছিলোঁ আৰু ফ্ৰেঞ্চ ফ্ৰাইজ। কেনেকুৱা চুপটো? আৰু এগৰ অৱস্থা বেয়া। হাই হাই, হয়তো নাই দেখা তোমাক, মই মন ক'লৈ আহিছোঁ? এইটো কাৰ ঘৰ বুলি সুধিছে মোক তাই? এইটো হ'ল আমাৰ জবাৰ ঘৰ। হাই কোৱা জিয়ান, এইকেইটা খেলি আছে। হেল্ল' হাতী ডাঙৰীয়া, এইফালে আহক অকণমান। এয়া সিহঁতৰ ঘৰটো, অলপকৈ দেখাইছোঁ। কামত লাগি যাব লগা হৈছে, দেখিছেনে মাংস বনাব দিছে মোক চিকেন। চাংঘৰটো দেখাই দিম কিন্তু বেলেগ। এইটো বা কি বুলি কয় মই নাজানো কিন্তু দেই, অঁ এই ৰুমত দুটা ৰুমতে মানে এনেকৈ ওপৰত স্পেচ আছে, সেইটো মানে মানুহ বেছি থাকিলে তাতে গৈ পেলাই মানে বেড চেড লগাই শুব পাৰিব, মানে তেনেকুৱা বহুত ধুনীয়া হয়। ভাল লাগিলে খোৱা বোৱা কৰি নাই নাই, ভাল হৈছে ভাল হৈছে একদম। অঁ অঁ ৰিজৰ্টখনত ঠিক আছে, যাওঁ দেই, বাই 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 আছিন বাই। কাঠৰ কালাৰ কুকুৰ, সেইটো কাঠৰ কালাৰটো যাবলৈ ওলাইছোঁ। অঁ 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 পানী আছে। অঁ আৰু জবাহঁতৰ ঘৰ কোনোবা এদিন দিনত আহিলে দেখাম বাৰু, বহুত জাগা আছে, বহুত আহল বহল। ঠাণ্ডা দিনত যে আৰু বেছি ভাল, তাৰমানে পিছফালে জুই চুই ধৰিবলৈ আৰু কিবা খানা চানা বনাবলৈ চৌকা এটা আছে মাটি, আৰু বাৰী কৰিব পাৰিছে আৰু সিহঁতে অলপমান। বাই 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 বাই, শেষত দেখাওঁনে? বাই বাই।